আৰু মিজো আৰক্ষীৰ আক্ৰমণৰ ঘটনাৰ তদন্ত চলাবলৈ দিল্লীলৈ যাব অসম আৰক্ষীৰ এটা দল ইতিমধ্যে আমি জনাইছো সেই দলটো যাব দিল্লীলৈ সিআইডিৰ বিষয়াকে ধৰি উচ্চ পৰ্যায়ৰ এই দলটোৱে জেৰা কৰিব মিজোৰামৰ ৰাজ্যসভাৰ সাংসদক কে ভানলালভেনাক আৰু ইতিমধ্যে সাংসদ কে ভানলালভেনাই সংবাদ মাধ্যমৰ আগত দিয়া বক্তব্যত কেতবোৰ চাঞ্চল্য তথ্য সদৰি কৰা হৈছে ২৭ জুলাই লাইলাপুৰত অসম আৰক্ষীৰ ওপৰত কেনেদৰে আক্ৰমণ চলোৱা হৈছে তাৰ ব্যাখ্যা কৰিছিল সাংসদগৰাকীয়ে আৰু ইতিমধ্যেই অসম আৰক্ষী লাইলাপুৰলৈ গ'লে পুনৰ আক্ৰমণ কৰাৰ ভাবুকি প্ৰদান কৰিছিল সাংসদগৰাকীয়ে আৰু সাংসদগৰাকীৰ এই মন্তব্য প্ৰকাশ কৰাৰ পিছতে এতিয়া সাংসদজনক জেৰা কৰাৰ বাবে আজি দিল্লীলৈ যাব অসম আৰক্ষী দলটো লাইলাপুৰৰ ঘটনা সন্দৰ্ভত কাছাৰ জিলাৰ ঢলাই থানাত 236/21 নম্বৰ এটা গোচৰ ৰুজু কৰা হৈছে ভাৰতীয় দণ্ডবিধিৰ 120B447 336/379 333/307/302 নম্বৰ ধাৰা আৰু অস্ত্ৰ আইনৰ 251A নম্বৰ ধাৰাৰ অধীনত গোচৰ ৰুজু কৰা হৈছে আক্ৰমণৰ ঘটনাৰ জড়িত তথ্য দিয়া লোকক 5,00,000 টকা পুৰস্কাৰ হিচাপে ঘোষণা কৰা হৈছে অসম আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত ফটো গেলাৰীৰো ব্যৱস্থা কৰিছে ভাস্কৰ যদি হাজৰিকা আছে পোনপটীয়া সম্প্ৰচাৰ এই সন্দৰ্ভত অধিক জনাবলৈ ভাস্কৰ আপোনাৰ পৰা আমি জানিব বিচাৰিছো সমগ্ৰ ঘটনাৰ সন্দৰ্ভত ইতিমধ্যে যিসকল লোকে আচলতে খবৰ দিব পাৰিব এই আক্ৰমণৰ ঘটনা এটাত 5,00,000 টকাৰ পুৰস্কাৰ ঘোষণা কৰা হৈছে সমান্তৰালভাৱে অসম আৰক্ষীৰ এটা দল আজি যাব দিল্লীলৈ ভাস্কৰ চাওক যিহেতু ৰাজ্যসভাৰ সাংসদ কে ভানলালভেনাৰ তেওঁ ইতিমধ্যে এটা ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত তেওঁ এটা কথা স্পষ্টভাৱে কৈছিলে যে কেনেদৰে সেই এই যি ঘটনা সেই যি বপুৰ আক্ৰমণৰ ঘটনা কেনেদৰে হৈছিল সেয়াও তেওঁ বিবৃতি কৰি কৈছিলে আৰু সেই সময়তে তাৰ পাছতে অসম আৰক্ষীয়ে সমগ্ৰ এই যিসমূহ যিটো তেওঁৰ যি সংবাদ মাধ্যমত যি ধৰণৰ বক্তব্য আগবঢ়াইছিল সেয়া সম্পূৰ্ণতে তথ্যৰ ভিত্তিত আচলতে তেওঁলোকে ধৰা আৰক্ষী থানাত এক গোচৰ ৰুজু কৰিছিল অকল গোচৰ ৰুজু কৰাই নহয় যদিহে আচলতে এই যি কাণ্ড সেই কাণ্ডত উচতনি দিয়া ব্যক্তিক আচলতে যদি সন্ধান দিব পাৰে তেন্তে অসম আৰক্ষীয়ে 5,00,000 টকা ঘোষণা কৰিছিলে আৰু ইতিমধ্যে এই যি ধৰণৰ ৰাজ্যসভাৰ সাংসদগৰাকীৰ যি ধৰণৰ মন্তব্য সেই মন্তব্যৰ পাছতেই চি আই ডিৰ এটা দল ইতিমধ্যে যোৱাকালি আমি দিল্লীলৈ ৰাওনা হ'বলৈ জানিবলৈ পাইছোঁ তেওঁলোকে তাত গৈ উপস্থিত হ'ব আৰু তাৰো সেই যিগৰাকী সাংসদ সেই সাংসদগৰাকী হয়তো তেওঁ ষ্টেটমেণ্ট ল'ব তেওঁৰ পৰা ভাষ্য সেই সংগ্ৰহ কৰিব কাৰণ ইতিমধ্যে আমি জানিবলৈ পাইছোঁ যে যিহেতু ইতিমধ্যে মিজোৰাম আৰক্ষীৰ যি আৰক্ষীৰ যি ধৰণৰ বৰ্বৰতা সেই বৰ্বৰতা ইতিমধ্যে ছ'চিয়েল মিডিয়াৰ যোগে কেইবাটাও ভিডিঅ' আচলতে ভাইৰেল হৈছিলে আৰু তাত স্পষ্টভাৱে উল্লেখ আছিলে যে তেওঁলোকে কেনেদৰে উল্লাস কৰিছিলে যেতিয়া তেওঁলোকে অসমৰ আচলতে 6 জনকৈ যি বীৰ জোৱানক হত্যা কৰিছিলে তাৰ পাছত তেওঁলোকে কেনেদৰে উল্লাসেৰে আচলতে আনন্দিত কৰিছিল সেয়া ইতিমধ্যে ভাইৰেল হৈছে আৰু এইখিনি এটা কৈছোঁ যে যিহেতু যেতিয়া প্ৰথম সময়ত যেতিয়া দুই পক্ষৰ মাজত আচলতে সংঘাত বা যি অসম আৰক্ষী আৰু মিজো আৰক্ষীৰ মাজত যেতিয়া গুলীয়াগুলি হৈছিল সেই সময়ত কিন্তু যেতিয়া অসমৰ যিগৰাকী আৰক্ষী অধীক্ষক তেওঁ যেতিয়া গুলীবিদ্ধ হৈছিল সেই সময়ত তেওঁ কিন্তু বাৰম্বাৰ এটা কথা কৈছিলে যে আচলতে তেওঁ ছিক্স পাৰ আচলতে তেওঁ গুলী নকৰিবলৈ অনুৰোধ জনাইছিলে কাৰণ তেওঁ যিহেতু নিজে ইঞ্জিয়ৰ্ড হৈছে গতিকে তেওঁ বিচাৰিছিলে যে তেওঁ গুলী নকৰিব তাৰ অনুৰোধ জনাইছিলে কিন্তু সেই আৰক্ষী অধীক্ষকগৰাকীৰ অনুৰোধক কিন্তু সঁহাৰি জনোৱা নাছিলে মিজো আৰক্ষীয়ে তাৰ পৰিৱৰ্তে কিন্তু পুনৰ গুলীবৰ্ষণ কৰিছিল যাৰ ফলশ্ৰুতিত 6 জনকৈ আচলতে শ্বহীদ হ'ব লগা হ'ল তাৰপাছত আমি দেখিবলৈ পাইছোঁ এতিয়া ঢলা আৰক্ষী থানাত যিহেতু অসম আৰক্ষীৰ ফালৰ পৰা এটা গোচৰ ৰুজু কৰা হৈছে যিহেতু সেই গোচৰ সমান্তৰালভাৱে ইতিমধ্যে চি আই ডি দলটো দিল্লীলৈ গৈছে সেই ৰাজ্যসভাৰ যিগৰাকী সাংসদ তেওঁ আচলতে কি তথ্যৰ ভিত্তিত কেনেদৰে সেই যি ধৰণৰ সীমাত যি ধৰণৰ সেইদিনা পৰিৱেশ হ'ল সেই পৰিৱেশ কেনেদৰে হৈছিল সেই কি তথ্যৰ ভিত্তিত আচলতে সংবাদ মাধ্যমৰ বক্তব্য আছিল সেয়া আচলতে সংগ্ৰহ কৰিব গতিকে এই মুহূৰ্তত হয়তো দিল্লীত সেই যেতিয়া সেই চি আই ডি দলটো বা দিল্লীৰ পৰা হয়তো ঘূৰি আহিব তেওঁলোকৰ ভাষ্য সংগ্ৰহৰ পাছতেই বা শিক্ষক আৰক্ষী বিষয়ৰ ভাষ্যৰ পাছতে আচলতে স্পষ্টভাৱে ক'ব পৰা যাব বৰ্তমান সময়ত সেই যি ধৰণৰ গোচৰ অসম আৰক্ষীৰ ফালৰ পৰা দিয়া হ'ল বা চি আই ডি দল যিদৰে দিল্লীত যোৱা হ'ল তাৰ পিছত কি পৰ্যায়ত তেওঁলোকে কেনেদৰে তদন্ত প্ৰক্ৰিয়া আগবঢ়াব সেয়া পৰৱৰ্তী সময়ত ক'ব পৰা যাব ৰশ্মিতা নিশ্চয় ভাস্কৰ আৰু যিহেতু আচলতে ঘটনা সংঘটিত হৈছে যদি ইতিমধ্যে মিজো আৰক্ষী অতি বৰ্বৰতাৰে আক্ৰমণ কৰিছিল প্ৰথমে ইতিমধ্যে যিহেতু তেওঁলোকেই আক্ৰমণৰ ঘটনা সংঘটিত কৰিছিল অসম আৰক্ষীয়ে বাৰম্বাৰ অনুৰোধ জনাৰ পিছতো তেওঁলোকে আচলতে গুলী বৰ্ষণ কৰি আছিল বা শিলা বৰ্ষণ কৰিছিল য'ত অসম আৰক্ষীৰ লগতে বহুকেইখন গাড়ী যান বাহন ইতিমধ্যে ক্ষতিগ্ৰস্ত হোৱা পৰিলক্ষিত হৈছে গতিকে ভাস্কৰ এতিয়া প্ৰশ্ন হৈছে ঘটনাস্থলী পৰিদৰ্শন কৰিব
মন্ত্রী পরিমল শুক্লবৈদেউ সেই কথা উল্লেখ করেছে যে সমগ্র ঘটনার আরো তৃতীয় শক্তির হাত থাকিব পারে নাকি তেনে ধরনের সন্দেহর আঙুলি বর্তমানে উঠিছে চীনলৈ গতিকে এনে ধরনের সম্ভাবনা থাকিব পারে বা এই সন্দর্ভটো তদন্ত হব পারে ভাস্কর নিশ্চয়কৈ বিভিন্ন ধৰণৰ প্ৰশ্ন আহি পৰিছে এই মুহূৰ্তত কাৰণ সেইদিনা সংবাদমেলযোগে ৰাজ্যিক বিজেপি যিগৰাকী সভাপতি আছিলে তেওঁ এটা কথা কৈছিলে যে হয়তো যিহেতু বৰ্তমান সময়ত যেতিয়া হিমন্ত বিশ্ব শৰ্মাৰ মুখ্যমন্ত্ৰীত্বত যেতিয়া চৰকাৰ গঠন হৈছিল তাৰ পাছতে তেওঁলোকে একমাত্ৰ ড্ৰাগছৰ বিৰুদ্ধে যি ধৰণৰ অভিযান চলাইছিলে যাৰ ফলশ্ৰুতিত হয়তো মিজোৰ যিহেতু আমি দেখিবলৈ পাওঁ প্ৰায় সংখ্যক এই ড্ৰাগছ সৰবৰাহত নাগালেণ্ড মিজোৰাম এনেধৰণৰ অৰুণাচলৰ যুৱক এনেধৰণৰ বা যুৱতীসকল জড়িত হৈ পৰে তেনেক্ষেত্ৰত যেতিয়া তেওঁলোকৰ এই ড্ৰাগছ সৰবৰাহটো তেওঁলোকৰ বা ড্ৰাগছৰ লগত ব্যৱসায়ৰ লগত জড়িত হৈ তেওঁলোকৰ ধন ঘটাৰ এক পথ আহি পৰে গতিকে তেনেক্ষেত্ৰত যেতিয়া অসম আৰক্ষীয়ে যি ধৰণৰ অভিযান অব্যাহত ৰাখিলে তাৰ ফলত হয়তো এই ড্ৰাগছৰ বিৰুদ্ধে বা ড্ৰাগছ যিহেতু তেওঁলোকে আদান প্ৰদান বা ক্ৰয় বিক্ৰয় কৰিব তেওঁলোকৰ যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগা হ'ল হয়তো সেয়াৰ খুব উজাৰিবলৈ হয়তো এনেকুৱা ধৰণৰ ঘটনা কৰা বুলি এক ইংগিত প্ৰকাশ কৰিছিলে ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই গতিকে সেই দিশটো চাব লাগিব যিহেতু ইতিমধ্যে পৰিমল শুক্লবৈদ্যই হওক বা সকলো অসমবাসীয়ে হয়তো বা বিভিন্নগৰাকী যেতিয়া তাত পৰ্যবেক্ষণ বা সেই সীমা সেই স্থানলৈ যেতিয়া গৈছে তাত তেওঁলোকে প্ৰতিজন ৰাজনৈতিক নেতাই ক'ব বিচাৰিছে যে ইয়াত তৃতীয় শক্তি থকাটো ৰুই কৰিব নোৱাৰি তাৰ ইতিমধ্যে এটা ভিডিঅ' ভাইৰেল হৈছিলে যোৱাকালি আমি আমাৰ সংবাদ মাধ্যমৰ সেই বাতৰি সম্প্ৰচাৰ হৈছিলে মই ইতিমধ্যে কৈছোঁ যে সীমান্তত যেতিয়া প্ৰথম অৱস্থাত আচলতে গুলীবৰ্ষণ কৰিছিলে মিজো আৰক্ষীয়ে মিজো আৰক্ষী গুলীবৰ্ষণ অৱস্থাত যেতিয়া আহত হৈছিলে এজন জোৱান সেই সময়ত কিন্তু আৰক্ষী অধীক্ষক কাছাৰ যিগৰাকী আৰক্ষী অধীক্ষক আছিল তেওঁ বাৰম্বাৰ অনুৰোধ জনাইছিলে যে আচলতে আমি ফায়াৰিং নকৰোঁ আপোনালোকে নকৰিব আচলতে ৰখি যাওক বা ৰখিবলৈ আহ্বান জনাইছিলে অনুৰোধ জনাইছিলে কিন্তু আমি সেই সময়ত দেখিছিলোঁ সেই অনুৰোধক কোনো ধৰণৰ গুৰুত্ব দিয়া নাছিলে মিজোৰাম আৰক্ষীয়ে বৰঞ্চ সময় দিছিলে পাঁচ মিনিটৰ ভিতৰত সেই স্থান ত্যাগ কৰিবলৈ সময় দিছিলে অন্যথা কিন্তু গুলিয়াই দিব এনেকুৱা ধৰণৰ ভাবুকি দিয়াছিলে আৰু সেয়াও ভিডিঅ' ভাইৰেল হৈছে গতিকে তাৰ পৰা স্পষ্ট যে ইয়াত তেওঁলোকে ইচ্ছাকৃতভাৱে এই ধৰণৰ আক্ৰমণ কৰিছিলে ইয়াত আচলতে তৃতীয় শক্তি আছে নে সেয়া মুহূৰ্তত আমি ক'বলৈ নোৱাৰোঁ সেয়া তদন্তৰ প্ৰয়োজন আছে তদন্তৰ পিছত স্পষ্ট হ'ব কাৰণ ইতিমধ্যে আজি মুখ্যমন্ত্ৰী দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীক ইতিমধ্যে আচলতে গৃহ মন্ত্ৰালয়ে তলব কৰিছে কিন্তু আজি তেওঁলোক দুয়োৱে বৈঠকত মিলিত হ'ব আৰু তাৰ পাছতে আশা কৰি আছে হয়তো এক ইতিবাচক সঁহাৰি পাব বা ইতিবাচক হয়তো এই যি সমস্যা সীমাৰ যি সমস্যা সেই সীমাৰ সমস্যা সম্পৰ্কত আজি এক ইতিবাচক আচলতে ফলাফল পাব বুলি সকলোৱে আশাৰে বাট চাই আছে নিশ্চয় ইতিবাচক সমাধান সূত্ৰ উলিয়াওক যিহেতু সীমা সমস্যা প্ৰতিবাৰতে দেখিবলৈ পোৱা যায় এনেধৰণৰ ঘটনা সংঘটিত হৈ থাকে আৰু ভাস্কৰ যদিহে আচলতে কালিৰ দিনটো য'ত তাত বাৰ ঘণ্টীয়া বন্ধৰ আহ্বান জনাইছে স্থানীয় সংগঠনে কেইবাটাও গতিকে বিগত সময়ছোৱাত যদি অনাগত দিনত যদি এই সমস্যা সমাধান নহয় তেতিয়াহ'লে হয়তো পথ অৱৰোধৰ যেনে ঘটনা সংঘটিত হৈছে বা এনেধৰণৰ ঘটনা পুনৰবাৰ সংঘটিত হোৱাৰ সম্ভাৱনা অধিক হৈ পৰা পৰিলক্ষিত হৈছে এতিয়া না ইতিমধ্যে বিভিন্ন দল সংগঠনসমূহে আচলতে সংবাদ মাধ্যমৰ যোগেদি তেওঁলোকে দাবী জনাইছে যে অতি শীঘ্ৰেই সেই যিদিনাখন যিদিনা ঘটনা সংঘটিত হৈছিল সেই ঘটনাৰ লগত জড়িত প্ৰকৃতাৰ্থত সেই মিজোৰ যি দুৰ্বৃত্ত সেই দুৰ্বৃত্ত দলটিক আচলতে কৰায়ত্ত কৰিব লাগে বা চিনাক্ত কৰিব লাগে অন্যথা তেওঁলোকে অৰ্থনৈতিক অৱৰোধ কৰিব যদিহে আচলতে অৰ্থনৈতিক অৱৰোধ কৰা হয় তেনে স্বাভাৱিকতে মিজোৰামৰ বাবে আচলতে এক দুৰৱস্থা হ'ব মিজোৰামৰ অৰ্থনৈতিক সংকট দেখা দিব যদিহে ইয়াত তেওঁলোকে ইয়াত অৰ্থনৈতিক অৱস্থা বন্ধ কৰি দিয়া হয় গতিকে তেনেক্ষেত্ৰত সেই দিশটো চাই থকা আছে কিন্তু কোনো ধৰণৰ যাতে অপ্ৰীতিকৰ পৰিস্থিতিৰ সন্মুখীন হ'ব নোৱাৰে পুনৰবাৰ আচলতে সেই সীমান্তত যাতে তেনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি নহয় কাৰণ ইতিমধ্যে যোৱাকালিও দুয়োখন ৰাজ্যৰ মুখ্য সচিব আৰক্ষী সঞ্চালক প্ৰধান বহিছিলে তাৰপাছত আজি দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীক তলব কৰা হৈছে গতিকে কাৰণ ইতিমধ্যে মুখ্যমন্ত্ৰীয়ে এটা কথা স্পষ্টভাৱে কৈছে যে যদিও এই আচলতে আলোচনাৰ মাজেৰে এই সমস্যা সমাধান কৰা হ'ব কিন্তু এটা কথা নিশ্চিত অসমৰ মাটি কিন্তু এক বিন্দু আচলতে তেওঁলোকে মিজোৰামক গতাই নিদিয়ে সেয়া নিশ্চিত আৰু আলোচনাৰ মাজেৰে আচলতে ইয়াত এক নিশ্চয়কৈ নিশ্চিত সিদ্ধান্তত আহি পৰিব কাৰণ ইতিমধ্যে কৈছে যে এই সীমা বিবাদৰ যি সীমা নিৰ্ধাৰণৰ যি সমস্যা সেই সীমাৰ সমস্যা কেন্দ্ৰীয় চৰকাৰে আচলতে চূড়ান্ত কৰিব পাৰে তেনেক্ষেত্ৰত ৰাজ্য চৰকাৰৰ হাতত কোনো ধৰণৰ সিদ্ধান্ত নাই গতিকে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ হাতত বা দুয়োখন ৰাজ্যৰ হাতত এই সীমা সমস্যাৰ সমাধানৰ ক্ষেত্ৰত কোনো ধৰণৰ বিকল্প পথ নাই বা তেওঁলোকে চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰে গতিকে কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব আজি যিখন বৈঠক হ'ব কেন্দ্ৰীয় আজি গৃহ মন্ত্ৰালয়ত যিখন বৈঠক হ'ব দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰী হয়তো এইখন বৈঠকে হয়তো শেষ বৈঠক হ'ব আৰু এই বৈঠকৰ পাছতো হয়তো আশা কৰা হৈছে এই সীমাৰ যি বিবাদ সেই বিবাদ নাইকিয়া হ'ব আৰু এনেদৰে যি প্ৰাণ আহুতি দিব লগা হ'ল
যে শহীদ অসমৰ যে শহীদ জোৱান সেই শহীদ জোৱান যাতে আৰু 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 যেন শহীদ নহয় তাৰ বাবে আচলতে সকলোৱে আশাৰে বাট চাইছে। গতিকে এই বৈঠকখনলৈ অপেক্ষা কৰাৰ প্ৰয়োজন আহি পৰিছে। এই বৈঠকৰ পাছতে সিদ্ধান্ত হ'ব। তাৰ মাজতে যিহেতু এই যি ৰাজ্যসভাৰ যিগৰাকী সাংসদ আছিলে সাংসদগৰাকীৰ যিধৰণৰ ভাষ্য সেই ভাষ্যই কিন্তু আন এক দিশে আচলতে এই সমগ্ৰ যি ঘটনা সেই ঘটনাক লৈ গৈছে। গতিকে তেনে ক্ষেত্ৰত চি আই ডি দল যিহেতু গৈছে তেওঁলোকে তদন্ত অব্যাহত ৰাখিছে। হয়তো অসম আৰক্ষীৰ ফালৰ পৰাও কোৱা হৈছে যদিহে আচলতে সেইদিনা সেই ঘটনাত উচতনি দিয়া ব্যক্তিক আচলতে সন্ধান দিব পাৰে তেনে তেওঁলোকে 5,00,000 টকা অসম আৰক্ষীয়ে দিব। গতিকে সেয়া সকলো সময়ত স্পষ্ট হৈ পৰিব, তদন্ত প্ৰক্ৰিয়া আৰম্ভ কৰিছে। তাৰ মাজতে মই আকৌ কৈছোঁ আজি যিখন দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ বৈঠক সেই বৈঠকৰ হয়তো আশা কৰা হৈছে এই সীমা বিবাদৰ যি সমস্যা সেই সমাধান ভাস্কৰ ধন্যবাদ জনাইছোঁ আপোনালৈ। আৰু আজি দিনটোত আছে দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সৈতে অসমৰ লগতে মিজোৰামৰ মুখ্যমন্ত্ৰীৰ এখন বৈঠক আৰু সেই বৈঠকে আশাৰ বতৰা বা যি সমাধান সূত্ৰ সীমা বিবাদৰ সেই সমাধান সূত্ৰ উলিয়াব। সমান্তৰালভাৱে আমি জনাইছোঁ যে অসম আৰক্ষীৰ এটা দল সাংসদ কে ভানলালভেনাক আজি জেৰা কৰিবলৈ দিল্লীলৈ ইতিমধ্যে ৰাওনা হৈছে যিহেতু তেওঁ সংবাদ মাধ্যমৰ আগত কেতবোৰ মন্তব্য আগবঢ়াইছিল। গতিকে সেই মন্তব্যক কেন্দ্ৰ কৰি আজি চলাব তেওঁক জেৰা।